হাইস্কুল মেথ এণ্ড ছাইন্সলৈ স্বাগতম জনাইছোঁ এই ভিডিঅ'টোত নৱম মানৰ গণিতৰ পৰিসংখ্যা পাঠিৰ অনুশীলনী চৈধ্য দশমিক দুইৰ দুই নম্বৰৰ প্ৰশ্নটো সমাধান কৰিম প্ৰশ্নটো হ'ল চল্লিছগৰাকী অভিযন্তাৰ বাসস্থানৰ পৰা তেওঁলোকৰ কৰ্মস্থানৰ দূৰত্ব কিলোমিটাৰত নিম্নুক্ত ধৰণৰে পোৱা গ'ল উপৰোক্ত তথ্যৰ বাবে এই শ্ৰেণীভুক্ত বাৰম্বাৰ্তা বিভাজন তালিকা প্রস্তুত কৰা যাৰ শ্ৰেণীপ্ৰস্থৰ আকাৰ পাঁচ আৰু শ্ৰেণী প্ৰথম শ্ৰেণী অন্তৰালটো হ'ল শূন্যৰ পৰা পাঁচ এই তালিকাকৃত উপস্থাপনৰ পৰা কি মূল বৈশিষ্ট্য তোমাৰ চকুত পৰিছে এই প্ৰশ্নকেইটা আমি উত্তৰ দিব লাগিব প্ৰথমতে আমি ইয়াত কাম হ'ল যে এই তথ্যসমূহৰ ভিতৰত আটাইতকৈ সৰু তথ্য কি আছে আৰু আটাইতকৈ ডাঙৰ তথ্য কি আছে ইয়াত যদি আমি চাই যাওঁ আমি দেখিবলৈ পাম আটাইতকৈ সৰু তথ্য হৈছে দুই আৰু আটাইতকৈ ডাঙৰ তথ্য হৈছে বত্ৰিছ এই কথাটো আমি কিন্তু মনত ৰাখিব লাগিব এতিয়া আমাক প্ৰথমটো শ্ৰেণী অন্তৰাল ল'বলৈ কৈছে শূন্যৰ পৰা পাঁচ যাৰ শ্ৰেণীপ্ৰস্থৰ আকাৰ পাঁচ বুলি কৈছে এতিয়া আমি প্ৰথমতে জানি লওঁ আহাচোন শ্ৰেণী অন্তৰাল মানে কি ইয়াত শূন্যৰ পৰা পাঁচ শ্ৰেণী অন্তৰাল ল'বলৈ কৈছে মানে তাৰ অৰ্থটো হ'ল যে শূন্যৰ পৰা পাঁচ কিলোমিটাৰৰ ভিতৰত কিমানজন অভিযন্তাৰ ঘৰ আছে প্ৰথমতে আমি সেইটো নিৰ্ণয় কৰিব লাগিব তাৰপাছত ইয়াত আৰু এটা জানিবলগীয়া কথা হৈছে শ্ৰেণী অন্তৰালটোৰ এই শূন্যটো যিটো প্ৰথমতে থাকে তাক আমি কওঁ নিম্ন শ্ৰেণীসীমা আৰু এইটোক কওঁ উচ্চ শ্ৰেণীসীমা আৰু উচ্চ শ্ৰেণীসীমা আৰু নিম্ন শ্ৰেণীসীমাৰ মাজৰ যিটো পাৰ্থক্য তাক আমি কওঁ শ্ৰেণীপ্ৰস্থ বুলি ইয়াত শূন্যৰ পৰা পাঁচ প্ৰথমটো শ্ৰেণী শ্ৰেণী অন্তৰালৰ শ্ৰেণীপ্ৰষ্ঠ কিমান হ'ব আমি উচ্চ শ্ৰেণীসীমা পাঁচৰ পৰা নিম্ন শ্ৰেণীসীমা যদি শূন্য বিয়োগ কৰোঁ তেনেহ'লে আমি পাঁচ পাম গতিকে শ্ৰেণীপ্ৰস্থৰ আকাৰ পাঁচ হ'ব তেনেহ'লে আমাৰ আমি পিছৰটো শ্ৰেণী অন্তৰাল কি ল'ব লাগিব যাৰ কাৰণে শ্ৰেণীপ্ৰস্থৰ আকাৰ পাঁচ হ'ব আমি পিছৰটো ল'ম পাঁচৰ পৰা দহ তেতিয়া উচ্চ শ্ৰেণীসীমা দহ হ'ব আৰু নিম্ন শ্ৰেণীসীমা পাঁচ হ'ব দহৰ পৰা পাঁচ বিয়োগ কৰা তেতিয়া আমি প্ৰস্থৰ আকাৰ কিমান পাম পাছ পাম তেনেধৰণেৰে তাৰ পিছৰটো ল'ম দহৰ পৰা পোন্ধৰ এতিয়া কিমানলৈকে আমি লৈ গৈ থাকিম সেইটোও আমাৰ কাৰণে জনাতো প্ৰয়োজনীয় আমি ইয়াত পাইছিলোঁ যে আমাৰ আটাইতকৈ ডাঙৰ তথ্য বত্ৰিছ আছিলে গতিকে আমি তেনেধৰণৰে লৈ গৈ থাকিলে শূন্যৰ পৰা পাঁচ পাঁচৰ পৰা দহ দহৰ পৰা পোন্ধৰ পোন্ধৰৰ পৰা বিছ বিছৰ পৰা পঁচিছ পঁচিছৰ পৰা ত্ৰিছ ত্ৰিছৰ পৰা পঁয়ত্ৰিছ তাৰ ভিতৰতে আটাইতকৈ ডাঙৰ তথ্যটোও সোমাই যায় গতিকে আমি আৰু লোৱা প্ৰয়োজন নাই অৰ্থাৎ আমি পঁয়ত্ৰিছৰ পৰা চল্লিছ লোৱা প্ৰয়োজন নাই কাৰণ পঁয়ত্ৰিছৰ পৰা চল্লিছৰ ভিতৰত একো তথ্য আমাৰ তালিকাখনত নায়েই ত্ৰিছৰ পৰা পঁয়ত্ৰিছৰ ভিতৰতে যিখিনি তাই তথ্য আছে গোটেইখিনি সোমাব কাৰণ বত্ৰিছটো আটাইতকৈ ডাঙৰ তথ্য এতিয়া আমি তালিকাখন প্ৰস্তুত কৰিব লাগিব তালিকাখন প্ৰস্তুত কৰিবৰ কাৰণে আমি প্ৰথমতে দূৰত্ব লিখি ল'ম আৰু দূৰত্বৰ শ্ৰেণী অন্তৰালখি আমি আমি লিখি যাম ঠিক এনেধৰণৰে দূৰত্ব কিলোমিটাৰত আছে গতিকে কিলোমিটাৰ বুলি কাষত লিখি দিছোঁ ইয়াত কোনোবাই দূৰত্ব নেলিখি শ্ৰেণী অন্তৰাল বুলিও লিখিব পাৰে শূন্যৰ পৰা পাঁচ পাঁচৰ পৰা দহ দহৰ পৰা পোন্ধৰ পোন্ধৰৰ পৰা বিছ বিছৰ পৰা পঁচিছ পঁচিছৰ পৰা ত্ৰিছ ত্ৰিছৰ পৰা পঁয়ত্ৰিছ লৈছোঁ এতিয়া তাৰ পিছৰ যিটো ভাগ আহিব পিছৰ স্তম্ভটো হ'ব আমাৰ ডাকচিহ্নৰ এতিয়া ডাকচিহ্ন কি প্ৰথমতে আমি চাই লওঁ আহা এতিয়া আমি নিৰ্ণয় কৰি যাম তালিকাখনত কিমানখিনি তথ্য শূন্যৰ পৰা পাঁচৰ ভিতৰত আছে অৰ্থাৎ শূন্যৰ পৰা পাঁচ কিলোমিটাৰৰ ভিতৰত কিমানজন অভিযন্তাৰ ঘৰ তেওঁলোকৰ কৰ্মস্থানৰ পৰা সেইটো আমি নিৰ্ণয় কৰিম এতিয়া শূন্যৰ পৰা পাঁচৰ কিলো ভিতৰত ধৰিবলৈ হ'লে আমি প্ৰথমতে কিন্তু পাঁচটো নধৰোঁ শূন্যৰ পৰা পাঁচ পাঁচৰ পৰা দহ এনেধৰণৰে আমাৰ শ্ৰেণী অন্তৰালটো আছিল ইয়াত আমি কি কৰোঁ শ্ৰেণী অন্তৰালটোৰ একেবাৰে যিটো উচ্চ সীমা সেইটোক আমি অন্তৰ্ভুক্ত নকৰোঁ আমি পাঁচটোক পিছৰটো শ্ৰেণী অন্তৰালতহে অন্তৰ্ভুক্ত কৰিম তোমালোকে কৰিলে অংকটো কেনেকৈ কৰিছোঁ বুজি পাবা এতিয়া পাঁচটো প্ৰথম শ্ৰেণী অন্তৰালত নধৰোঁ উচ্চ সীমাটোক আমি নধৰোঁ আমি শূন্যৰ পৰা পাঁচৰ ভিতৰত কি কি ধৰিম আমি যদি পাওঁ ক'ৰবাত এক কিলোমিটাৰ দুই কিলোমিটাৰ তিনি কিলোমিটাৰ বা ক'ৰবাত যদি চাৰি দশমিক ন কিলোমিটাৰ পাইছোঁ সেইটোও আমি শূন্যৰ পৰা পাঁচৰ ভিতৰত ধৰিম কিন্তু পাঁচ কিলোমিটাৰটো আমি শূন্যৰ পৰা পাঁচৰ ভিতৰত নধৰোঁ পাঁচটো আমি পিছৰ শ্ৰেণী অন্তৰাল পাঁচৰ পৰা দহৰ ভিতৰতহে ধৰিম এতিয়া ইয়াতে আৰু এটা কথা কৈ থওঁ পিছৰ শ্ৰেণী অন্তৰালটো আমি পাইছিলোঁ পাঁচৰ পৰা দহ এতিয়া এই দহটো আমি ক'ত ধৰিম আমি দহটো পাঁচৰ পৰা দহ কিলোমিটাৰৰ ভিতৰত নধৰোঁ আমি দহৰ পৰা পোন্ধৰ কিলোমিটাৰৰ ভিতৰত যিটো শ্ৰেণী অন্তৰাল বনাইছিলোঁ দহটো তাতহে ধৰিম এই শ্ৰেণী অন্তৰালটোত আমি পাঁচৰ পৰা আৰম্ভ কৰি ছয় সাত আঠ যিমান সংখ্যা পাওঁ চব ধৰিম কিমানলৈকে ধৰিম ন দশমিক নলৈকে ধৰিম কিন্তু দহটো নধৰোঁ দহটো এই শ্ৰেণী অন্তৰালটোত সোমাই পৰিব এতিয়া আমি চাওঁ প্ৰথমতে পাঁচটো আমি নালাগে আমাৰ য'ত য'ত পাইছোঁ শূন্যৰ পৰা পাঁচৰ ভিতৰত অৰ্থাৎ শূন্যৰ পৰা চাৰি শূন্য এক দুই তিনি চাৰি যিমান পাইছোঁ চবতে আমি চিন দি যাম আমি তিনিটো পালোঁ তাৰ কাৰণে ডাকচিহ্ন তালিকাখনত তোমালোকে এডাল চিন দিবা তাৰপিছতে পালোঁ এই শাৰীটোত নাই আমি চাই গৈ থাকোঁ পুনৰ দুইত পালোঁ তাৰ কাৰণে আকৌ এডাল চিন দিলোঁ তাৰপিছত চাই চাই গৈ আছোঁ মই অকণ ভালদৰে দেখুৱাই দিছোঁ দুইত পালোঁ আৰু তিনি পালোঁ আৰু দুই পালোঁ তাৰ কাৰণে দুডাল ডাকচিহ্ন দিছিলোঁ আকৌ চাই গৈ থাকোঁ আমি এতিয়া আকৌ তিনি পালোঁ আকৌ এডাল ডাকচিহ্ন তালিকাখনত চিন দিলোঁ তাৰপিছতে আকৌ তিনি পালোঁ আকৌ এডাল চিন দিম এতিয়া আকৌ আমি পালোঁ দুই গতিকে এইবাৰ কিন্তু আমি ইয়াত চিন নিদিওঁ য'ত আমি চাৰিডাল চিন দিছোঁ তাত চিন নিদি পেলাই কি কৰোঁ তাৰ কাৰণে এনেকৈহে এডাল চিন দিম অৰ্থাৎ আমি কিমানটা পালোঁ পাঁচটা পালোঁ চাৰিটা চিন দিয়াৰ পিছত আমি পাঁচ নম্বৰৰ চিনডাল লগতে দি নাযাওঁ আমি সেই চাৰিডাল চিনক কাটিহে দিওঁ যিটোৱে পাঁচ বুজায় এনেধৰণৰে আমি শূন্যৰ পৰা পাঁচৰ ভিতৰত পাঁচডাল ডাক চিহ্ন পালোঁ এনেধৰণৰে আমি এই তালিকাখনত লিখিছোঁ চোৱাচোন হয়নে ইয়াত এতিয়া বাৰং বাৰ্তাত আমি লিখিব লাগিব পাঁচ বুলি যিহেতু এই ডাকচিহ্নত আমি পাঁচ পালোঁ বাৰং বাৰ্তা মানে কি কৈছিলোঁ যে কিমানজন অভিযন্তা শূন্যৰ পৰা পাঁচ কিলোমিটাৰৰ ভিতৰত ঘৰ সেইটোকে আমি বাৰং বাৰ্তা বুলি ক'ম এতিয়া পাঁচৰ পৰা দহ কিলোমিটাৰৰ ভিতৰত কিমানজনৰ আছে সেইটোও চাই যাওঁ পাঁচটো আমি ধৰিম এইবাৰ পাঁচৰ পৰা দহ কিলোমিটাৰৰ ভিতৰত পাঁচ ধৰিব লাগিব কিন্তু দহটো নধৰোঁ দহ ক'ৰলৈকে ধৰিম পাঁচৰ পৰা চাৰি দশমিক নলৈকে ধৰিম পাঁচ পাঁচৰ পৰা দহ কিলোমিটাৰ শ্ৰেণী অন্তৰালটোৰ ভিতৰত এতিয়া পাঁচটো ধৰিলোঁ তাৰ কাৰণে এডালচিন আকৌ চাই গৈ আছোঁ সাতটো পালোঁ তাৰ কাৰণে এডালচিন ভালকৈ দেখুৱাইছোঁ বেকা হৈ গৈছে চিণ্ডিয়া পাঁচ তাৰ কাৰণে এডালচিন সাত তাৰ কাৰণে এডালচিন আকৌ চাই গৈ আছোঁ আমি কি পালোঁগৈ দহটো আমি নধৰোঁ আমি দুইটো গোটেই লিখিলোঁ সাত পালোঁ তাৰ কাৰণে আকৌ এডাল চিন দিম ন পালোঁ তাৰ কাৰণে আকৌ এডাল চিন দিম এতিয়া আকৌ সাত পালোঁ পাঁচডাল হ'ল পাঁচডালত আমি কি কৰোঁ এনেকৈ লগতে চিনি দিওঁ এনেকৈ কাটি দিওঁ আমি পাঁচটো পালোঁ পাঁচডাল আকৌ এতিয়া নতুনকৈ আৰম্ভ কৰিব লাগিব আকৌ আঠ পালোঁ মানে আকৌ এডাল নতুনকৈ চিঞ দি আৰম্ভ কৰা আকৌ পাঁচ পালোঁ আকৌ এডাল চিন দিয়া তিনি নালাগে আমাক আমি ইতিমধ্যে তিনিত চিন দিলোঁ ন পালোঁ তাৰ কাৰণে আকৌ এডাল চিন দিব লাগিব এনেকৈ এডাল চিন দিম আকৌ ছয় পালোঁ তাৰ কাৰণে আকৌ এডাল চিন আকৌ সাত পালোঁ তাৰ কাৰণে এনেকৈ আমি কাটি দিম গতিকে আমাৰ পাঁচ আকৌ পালোঁ এতিয়া আকৌ এটা ছয় পালোঁ সেইটোকো আমি চিন দিম গতিকে পাঁচৰ পৰা দহৰ ভিতৰত কেইটা সংখ্যা পালোঁ পাঁচ যোগ পাঁচ যোগ এক মুঠতে এঘাৰটা পালোঁ গতিকে এই ডাকচিহ্ন তালিকাখনত চিন দি আমি এনেধৰণৰে যাম আৰু লগতে বাৰম্বাৰটা তালিকাত ইয়াত আমি কি লিখিব লাগিব এঘাৰ লিখিব লাগিব তোমালোকক মই বাৰে বাৰে পেজটো ওলোটাই দেখুৱাই থাকিবলৈ অসুবিধা হোৱা কাৰণে মই কাষতে চিন দি গৈছোঁ তোমালোকে বহীখনত ওপৰত তালিকাখন লিখি ল'বা কাটি গৈ ডাক চিহ্ন তালিকা তা স্তম্ভটোত এনেধৰণে চিন দি বাৰম্বাৰ তাত মান লিখি যাব পাৰিবা এতিয়া দহৰ পৰা পোন্ধৰৰ ভিতৰত কিমানজন অভিযন্তা আছে সেইটো নিৰ্ণয় কৰিম দহৰ পৰা পোন্ধৰ শ্ৰেণী অন্তৰাল কি ক'লোঁ দহৰ পৰা পোন্ধৰ শ্ৰেণী অন্তৰাল গতিকে ইয়াত কোনখিনি তথ্য ল'ম বাৰু দহৰ পৰা পোন্ধৰ শ্ৰেণীৰ অন্তৰালত আমি তথ্য ল'ব লাগিব দহৰ পৰা চৈধ্য দশমিক নলৈকে কিন্তু আমি পোন্ধৰটো তাত অন্তৰ্ভুক্ত নকৰোঁ দহৰ পৰা চৈধ্যলৈকে আমি গোটেইখিনি তথ্য তাত সোমোৱাম কিন্তু পোন্ধৰটো তাত নোসোমোৱাওঁ এতিয়া আমি চাওঁচোন চিন দি যাওঁ দহ এটা পালোঁ প্ৰথমতে চিন দিলোঁ দুটা পালোঁ এঘাৰ আকৌ চিন দিলোঁ তেৰ আকৌ এটা পালোঁ আকৌ চিন দিলোঁ বাৰ আকৌ পালোঁ আকৌ চিন দিলোঁ আকৌ ঊনৈছ দহ আকৌ পালোঁ গতিকে ইয়াত এবাৰ আমি কাটি দিলোঁ আমি কিমান পালোঁ পাঁচটা পালোঁ আকৌ বাৰ পালোঁ গতিকে নতুনকৈ আৰম্ভ কৰিছোঁ আকৌ চিন দিলোঁ আমি আকৌ এঘাৰ পাইছোঁ আকৌ চিন দিলোঁ তাৰপিছতে আকৌ চাই গৈ থাকোঁ বাৰ আকৌ পালোঁ আকৌ চিন দিম পোন্ধৰ আমাক ইয়াত নভৰাওঁ গতিকে আমি আকৌ চালোঁ বাৰ পালোঁ আকৌ চিন দিলোঁ চৈধ্য পালোঁ এইটোও সোমাব গতিকে ইয়াত আমি কি কৰিম চৈধ্যটোৰ কাৰণে এনেকৈ কাটি দিম আমি পাঁচ পালোঁ আকৌ এতিয়া যদি পাওঁ নতুনকৈহে আৰম্ভ কৰিম এতিয়া আমি পোন্ধৰ দহৰ পৰা পোন্ধৰ আৰু নাই ইয়াত আমি বাৰ এটা পাইছোঁ গতিকে আকৌ এডাল চিনি দিম মুঠতে আমি কিমান পালোঁগৈ পাঁচ যোগ পাঁচ যোগ এক মুঠতে এঘাৰটা পালোঁ সংখ্যা যাৰ আমা দহৰ পৰা পোন্ধৰৰ ভিতৰত আছে গতিকে এই তালিকাখন কেনেধৰণেৰে আমি সজাইছোঁ চোৱাচোন দহৰ পৰা পোন্ধৰৰ ভিতৰত এঘাৰটা আমি পাইছিলোঁ গতিকে ইয়াত আমি এনেধৰণৰে চিন্তি তালিকাখন সজালোঁ ঠিক তেনেধৰণেৰে তোমালোকে পোন্ধৰৰ পৰা বিছৰ ভিতৰত উলিয়াবা বিছৰ পৰা পঁচিছৰ ভিতৰত পঁচিছৰ পৰা ত্ৰিছ আৰু ত্ৰিছৰ পৰা পঁয়ত্ৰিছ তেনেধৰণৰে বা ডাক চিহ্ন দি বাৰং বাৰ্তাখন প্ৰস্তুত কৰি ল'বা এতিয়া আমাৰ মুঠ অভিযন্তা আছিলে চল্লিছজন গতিকে ইয়াত যিখিনি বাৰং বাৰ্তা তোমালোকে পাবা সেই বাৰং বাৰ্তাখিনি যোগ কৰিলে কিন্তু ইয়াত মুঠ আমাৰ চল্লিছ ওলাব লাগিব তেতিয়াহে তোমালোক অংকৰটো কৰা শুদ্ধ হৈছে বুলি জানিবা আশা কৰিছোঁ তোমালোকে এই ভিডিঅ'টো বুজি পাইছা তোমালোকে এই ভিডিঅ'টো চাই বাকী আন অংকেইটা কৰিবলৈ যত্ন কৰিবা ধন্যবাদ